Hello friends, Latina channel le apnalo sokoluke swagatam janaisu. Aji mu apnalokor sole eta notun video lo aisu Moniram Dewanor bikhoye. Aru akha korisu ei video tu student sokolor babe bahut upokrito hobo. Aru apnaloke jodi ei video tu sai bhal pai tende please like, share aru subscribe kori dibo. Aru sore thoka bell icon tu click kori dibo jate mu notun video notification bo apnaloke pai thake aru video tu ekholoke sampurno koi sabo. Bolok tende aji video tu arambho koru. Utaraka Soison on January Mount Hibohago Jilar starring on Moniram Dewan or John Mohoy. Moniram Dewan or Pretty Nam Ramdotto Moniram Dotto Borbhantar Arumatri Nam Kokolia. Moniram Dewan Horu Repora Ugros of Abor Acid. Teo Horu Color Repora made Havi Acid. ভূগোল বুৰঞ্জী অর্থনীতি ৰাজনীতি আদি প্ৰায় সকলো বিষয়তে নিজৰ মেধাবী গুণৰ পৰিচয় দিছিল মনিৰাম দেৱানে ইয়াৰ ওপৰিও তেওঁ অতি চতুৰ ৰাজনৈতিক আৰু প্ৰশাসনিক ক্ষেত্ৰত অতি দক্ষতা থকা এজন ব্যক্তি ইংৰাজ শাসনৰ প্ৰথম সোৱাত মনিৰাম দেৱান আছিল তহচিলদাৰ পিছলৈ তেওঁ ব্ৰিটিছ বিষয়াৰ আপোন হৈ 1828 চনৰ শিৰস্তাদৰ হয় জন ব্ৰায়ান চাহাবৰ আমোলত মনিৰাম দেৱান বৰ প্ৰভাৱশালী বিষয়া হৈ পৰিছিল অসমত চাহ খেতি কৰিব পাৰি ইয়াৰ সম্ভ্ৰেদ ইংৰাজসকলে মনিৰাম দেৱানৰ পৰাই পাইছিল 1838 চনৰ পৰাই পুৰন্দৰ সিংহৰ পতনৰ পিছত মনিৰামে দেশপ্ৰেমিক হিচাপে পৰিচয় দিবলৈ ধৰিলে 1839 চনত মাহিলী 600 টকাৰ দৰমাহত ব্ৰিটিছে মনিৰাম দত্ত বৰুৱাক অসম চাহ কোম্পানীৰ দেৱান ৰূপে নিযুক্তি প্ৰদান কৰে আৰু তেতিয়াৰ পৰাই তেখেত মনিৰাম দেৱান নামেৰে জনাজাত হৈছিল 1839 চনত মনিৰাম দেৱানৰ পৰামৰ্শ মতে নাজিৰাত অসম চাহ কোম্পানীৰ সদৰ কাৰ্যালয় খোলা হয় খুব কম সময়ৰ ভিতৰতে মনিৰাম দেৱানৰ পৰামৰ্শ মতে অসমৰ বিভিন্ন ঠাইত কোম্পানীৰ চাহ খেতি আৰম্ভ হয় ইংৰাজসকল চাহ খেতিৰ দ্বাৰা লাভৱান হয় মনিৰামে ব্ৰিটিছৰ তলত চাকৰি কৰিছিল যদিও অসমীয়া জাতিৰ উন্নতিৰ হকেও কাম কৰি গৈছিল মনিৰাম দেৱানে যোৰহাটৰ ওচৰত দুখন চাহ বাগিচা খোলে চাহ বাগিচা খুলি মনিৰাম দেৱানে দিনক দিনে উন্নতি কৰিবলৈ ধৰে এইদৰে মনিৰাম দেৱানে এখনৰ পিছত এখনকৈ চাহ বাগিচা পাতিবলৈ ধৰিলে তেওঁ মুঠ 8খন চাহ বাগিচা পাতে বহুতৰ মতে মনিৰাম দেৱানে প্ৰথম অসমীয়া চাহ খেতিয়ক টি ইন আসাম গ্ৰন্থৰ লেখক চামুৱেল বেলডন মনিৰাম দেৱানকহে অসমৰ চাহৰ আচল আৱিষ্কাৰক বুলি অভিহিত কৰিছিল 1857 চনত যেতিয়া মনিৰাম দেৱান কলিকতাত আছিল ভাৰতৰ প্ৰথম স্বাধীনতা আন্দোলন চিপাহী বিদ্ৰোহ গা কৰি উঠিছিল এই চিপাহী বিদ্ৰোহ অসমত বিয়পাই দিয়াৰ বাবে বিশেষ ভূমিকা পালন কৰিছিল মনিৰাম দেৱানে মনিৰাম দেৱানৰ অনুপস্থিত অসমৰ কন্দপেশ্বৰ সিংহক সহায় কৰা একমাত্ৰ ব্যক্তি আছিল পিয়লি বৰুৱা সেই সময়ত মনিৰাম দেৱানৰ উপদেশ মৰ্মে পিয়লি বৰুৱাই অসমত থকা ভাৰতীয় চিপাহী সহায় আদায় কৰা আৰু অস্ত্ৰ শস্ত্ৰ ৰচন পাতি গোটোৱা আদিৰ কামত আগ ভাগ লোৱাৰ লগতে বাহাদুৰ গাঁও বুঢ়া কাৰ্মুদালি জ্যোতিৰাম বৰুৱা মায়াৰাম নাজিৰ মহিধৰ মুক্তিয়াৰ আদি ব্যক্তিসকলেও অসমৰ ব্ৰিটিছ বিৰোধী বিদ্ৰোহত হাত উজান দিছিল মনিৰাম দেৱানে কলিকতাৰ পৰা দিয়া গোপন চিঠি পত্ৰ পিয়নে আনি পিয়লি বৰুৱাৰ হাততেই দিছিল এইদৰে মনিৰাম দেৱানৰ গোপন নিৰ্দেশত অসমতো প্ৰথম স্বাধীনতা আন্দোলন তীব্ৰ হ'বলৈ ধৰে কিন্তু দুৰ্ভাগ্যবশত ব্ৰিটিছৰ বিৰুদ্ধে ৰচনা কৰা বিদ্ৰোহ কূটকৌশলৰ বিষয়ে কলিকতাৰ পৰা মনিৰাম দেৱানে লিখা এখন পত্ৰ উদ্ধাৰ হয়
ইয়াৰ ফলত ব্ৰিটিছৰ বিৰুদ্ধে ঘোষণা কৰা বিদ্ৰোহ কলিতে নিয়ে কোৱাৰ লগতে ব্ৰিটিছ কৰ্তৃপক্ষই ব্ৰিটিছৰ বিৰুদ্ধে জাগৰণ ঘোষণা কৰিবলৈ চেষ্টা চলোৱা মণিৰাম দেৱানক কলিকতাৰ পৰা গ্ৰেপ্তাৰ কৰি আলিপুৰ কাৰাগাৰলৈ নিক্ষেপ কৰে। 1857 চনত মণিৰাম দেৱানক কলিকতাৰ পৰা যোৰহাটলৈ বিচাৰ কাৰ্য সম্পন্ন কৰিবলৈ অনা হৈছিল। বিচাৰ প্ৰক্ৰিয়া শেষ হোৱাৰ পাছত মণিৰাম দেৱানৰ লগতে পিয়লি বৰুৱাকো ৰাজদ্ৰোহৰ অপৰাধত মৃত্যুদণ্ডৰে দণ্ডিত কৰা হয়। যোৰহাট নগৰৰ মাজমহীয়াতে ৰাজহুৱা কয় 1858 চনৰ 26 ফেব্ৰুৱাৰীৰ দিনা মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক ফাঁচি দিয়া হয়। উচ্চাকাংক্ষা, বিচক্ষণতা, সাহস আৰু স্বাধীনতাৰ প্ৰতি থকা আস্থাৰ বাবে এসময়ত অতি সমৃদ্ধিশালী 52 বছৰীয়া মণিৰাম দেৱানক মৃত্যুদণ্ডৰ বাতৰিও বিচলিত কৰিব পৰা নাছিল। দেশ স্বাধীনতাৰ বাবে বিদ্ৰোহৰ অগ্নি জ্বলাই চিপাহী বিদ্ৰোহত অসমৰ প্ৰথম শ্বহীদৰূপে পৰিগণিত হৈছিল মণিৰাম দেৱান। মণিৰাম দেৱান কেৱল এজন স্বাধীনতা সংগ্ৰামী আৰু উদ্যোগী ব্যক্তিয়ে নাছিল, তেওঁ আছিল অসমক প্ৰগতি পথত আগবঢ়াই নিয়াৰ এটা বাটৰ বাটপটীয়া। ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰি নিজৰ জীৱন বিসৰ্জন দি জাতিৰ বাবে যি ত্যাগৰ নিদৰ্শন দেখুৱাই গ'ল, তাৰ বাবে মণিৰাম দেৱান আমাৰ মাজত সদায় অমৰ হৈ ৰ'ব। আজিৰ এই ভিডিঅ'টোত ইমানেই আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই।